কাকচাং ৱাটাৰফলৰ এইটো ভিডিঅ' দিয়াৰ পিছত মোক বহুতে কুৱেশ্যন কৰি আছিলে যে কাৰ্বি আংলঙৰ কোনটো ছাইডত এই কাকচাং ৱাটাৰফলটো আছে। এটা কথা কিন্তু আচৰিত, অসমৰ ভিতৰতে ইমান ধুনীয়া এটা ৱাটাৰফল থকা পাছতো প্ৰায় মানুহ ইয়াত যোৱা নাই। আৰু মোৰ এই ভিডিঅ'টো চাব যদি তোমালোক কাকচাং ৱাটাৰফল আহিম বুলি প্লেন কৰা, তেতিয়াহ'লে তোমালোক আহিব লাগিব ফাৰ্ষ্ট বোকাখাতলৈ, কাৰণ সেইটোৱে হ'ল একমাত্ৰ ৰাস্তা যিটোৰ পৰা তোমালোক কাকচাং ৱাটাৰফল আহিব পাৰিবা। আৰু তাৰ পৰা মাত্ৰ 6 কিলোমিটাৰ দূৰত আছে কাইফুলাংচু নামৰ এই জেগাটো, য'ত কাকচাং ৱাটাৰফলটো আছে। আৰু সঁচা কথা ক'ব গ'লে এই কাকচাং ৱাটাৰফললৈ এতিয়ালৈকে মই 6-7 বাৰৰ ওপৰত আহিলো, কিন্তু তাৰ পিছতো মোক ইয়াত আহি আমনি লগা নাই। কিন্তু এই বাৰিষা সময়ত ৰাস্তাবোৰ অলপমান বোকা হৈ থাকে, সেইকাৰণে মানে বাইক বা গাড়ী নিবলৈ অলপমান কষ্ট হয়। কিন্তু একো নাই দিয়া, কাৰণ তেনেকুৱা কষ্ট পোৱা যেনেকুৱা এনেকুৱা ধুনীয়া ভিউ দেখিবলৈ পাবা, সেইবোৰ কষ্ট একেবাৰে পাহৰি যাবা। আৰু অলৰেডি কাকচাং ৱাটাৰফল এতিয়ালৈকে কোন আহিলা সেই সকলেও কমেণ্ট কৰি দিবাচোন। আৰু যিসকলে ট্ৰেভেল কৰি ভাল পাব, ট্ৰেভেলিঙৰ ভিডিঅ' চাই ভাল পাওঁ, সেইকাৰণে মোক ফ'ল' কৰি দিবা, কাৰণ এনেকুৱা কণ্টেণ্ট মই দিয়ে থাকোঁ। আৰু লগতে মোৰ 10K হ'ব গৈছে, জল্দি 10Kটো কৰি দিয়া।